Moscow Swagotom Jonas Baturilo, Aram Bonita, Hokuakana, G. Kando, Hekandor, Heotaki, so update upon Alcorbabelo, his suit, Hokuakana, Tanapra, Uliania Hall, Sunil Kokor, Putraka, Retia, crime scene recreate for his videography Kora Huse, Dukonko Bahonere, Tanapra, Ulianile, Putra, Sorof Kogoi, Karo Sorof Kogoi, Etia Kutapusa Koritoka Huse, Hek Hortut, Orthat, Sunil Kokor, Hortut, Bortoman, Putra, Sorof Kogoi, Jera Koritoka Huse. দুখনমান বাহনেৰে আৰক্ষীৰ বাহনেৰে লৈ যোৱা হৈছে সুনীল গগৰ ঘৰলৈ আৰক্ষীয়ে লৈ গল পুত্ৰক আৰু এতিয়া প্ৰায় ঘণ্টামান সময় হও হও সুনীল গগৰ ঘৰত এতিয়া ক্রাইম সিন ৰিক্ৰিয়েচনৰ গোটেই প্ৰক্ৰিয়াটো কৰা হৈছে কেনেকৈ তাত হত্যাকাণ্ড সংঘটিত কৰা হৈছিল কেনেকৈ কি হৈছিল কলৈকে মৃতদেহ লৈ যোৱা হৈছিল বা সময়ৰ জি টাইমলাইন হেয়া আসলতে গুটেখিনি নিৰ্ধাৰণ কৰিবলৈ এটা বিন্দু প্ৰাণ এটা বিন্দু লৈকে গুটেখিনি যুৱহুত্ৰ আৰু কি স্থাপন কৰিছে ঘটনা যেহেতু বহু পাক লাগিছে প্ৰথমে এটো সকলোৱে হেয়া সুনীল গগৰ মৃতদেহ বুলি কলে কিন্তু তাৰ পিছত উৰহিকছৰ ৰুট এতিয়া উলাল যেতিয়া সন্দেহ হল আৰক্ষীৰ যে হেয়া সুনীল গগৰ প্ৰকৃত মৃতদেহ হয় নে নহয় কান্দাকটা জি লাগিছিল ঘৰখনত কিন্তু হেয়া আসলতে কন্দাকটা এখন নাটকহে আছিল নেকি পৰিকল্পনা আছিল নেকি এই ধৰণৰ কথা বতৰা বিভিন্ন জনৰ মুখত শুনা গৈছে কিয়নো ডিএনএ পৰীক্ষা নিশ্চিত কৰিছিলে যে সুনীল গগৰ হৈতে ৰাজমিস্ত্ৰী হৈছে হিচাপে থকা জাহাঙ্গীৰৰ হে মৃতদেহ আছিল প্ৰকৃততে হেয়া অত্যন্ত নিখংখতা বলি হৈছিল জাহাঙ্গীৰ থানাতে আছে সুনীলৰ পত্নী আৰু মাতৃ এতিয়াও যিকোনো মুহূৰ্তত সুনীলৰ পত্নী পুত্ৰ আৰু ভতিজাকক গ্ৰেপ্তাৰৰ পূৰ্ণ সম্ভাৱনা আছে আমি এই মুহূৰ্তত পুনপটিয়া কৈ ঢকুৱাখনা যেহেতু আমাৰ ডুগৰাকী কৈ সাংবাদিক বৰ্তমান হে ঘটনাস্থলীত উপস্থিত আছে যত এফালে মৃতদেহ উদ্ধাৰ কৰা হৈছিল আৰু আনহাতে জি সুনীল গগৰ ঘৰটো তাত ক্রাইম সিন ৰিক্ৰিয়েট কৰা হৈছে তাত ডুগৰাকী সাংবাদিক আমাৰ হৈতে আছে সঞ্জীৱ লাহন আছে দীপাংকৰ দাস আছে আমাৰ দুয়োগৰাকী হতীৰ পৰা প্ৰতিখিনি খবৰ আমি লাভ কৰি আছো আৰু নিউজ ৰুমত আমাৰ হৈতে সিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থ যদি বৰা সংযুক্ত হৈছে পাৰ্থ আপোনাৰ ওচৰলৈ আহি আছো কিন্তু প্ৰথমে সঞ্জীৱ এতিয়ালৈকে প্ৰায় এঘণ্টামান সময় পাৰ হওঁ হওঁ এতিয়া বা এঘণ্টামান সময় হওঁ যে এতিয়া ক্রাইম সিন ৰিক্ৰিয়েচনৰ গোটেই প্ৰক্ৰিয়াটো চলি আছে ঘৰখনৰ ভিতৰত এঘণ্টা প্ৰায় এঘণ্টা সময় হ'ল সুনীল গগৈ ঘৰৰ ভিতৰত মই পোনপটীয়াকৈ দেখাবলৈ যত্ন কৰিছোঁ সুনীল গগৈ ঘৰৰ ভিতৰত এটা বৃহৎ আৰক্ষী দল উপস্থিত হৈছে আৰু আৰক্ষী দলে লৈ আনিছে সুনীল গগৈ পুত্ৰ সৌৰভ গগৈ সৌৰভ গগৈৰ লগত ভিতৰত ইতিমধ্যে আৰক্ষীয়ে তদন্ত চলাই আছে আচলতে তালাচী চলাই আছে নিশ্চয় আৰু যিখিনি তথ্য প্ৰমাণ পাব লাগে সেইখিনি উদ্ধাৰ কৰাৰ যত্ন কৰা হৈছে আৰু সকলোৱে এই মুহূৰ্তত এটা কথাই ক'ব বিচাৰে যে সুনীল গগৈ এই ঘৰটোৰ ভিতৰতে হয়তো ষড়যন্ত্ৰ ৰচনা কৰা হৈছিলে যে কেনেদৰে সুনীল গগৈয়ে কৰা বীমাৰ ধন আদায় কৰিব পাৰি বা জাহাংগীৰক দিবলৈ থকা 5 লাখ টকা নিদিয়াকৈ কেনেকৈ থাকিব পাৰি সকলোখিনি ষড়যন্ত্ৰ এই ঘৰটোৰ ভিতৰতে কৰিছিলে আৰু ঘৰটোৰ ভিতৰত হয়তো পৰিয়ালৰ যিকেইজন লোক আছে যে সুনীল গগৈ পুত্ৰ সুনীল গগৈ পত্নী মাতৃ বা সুনীল গগৈ ভতিজাক সুনীল গগৈ ভতিজাক জয়ন্ত গগৈ জয়ন্ত গগৈ আচলতে প্ৰসংগ এইটো কাৰণে আহিলে যে মৃতদেহটো প্ৰত্যক্ষ কৰাৰ সময়ত প্ৰথমে জ্বলি থকা মৃতদেহটো প্ৰত্যক্ষ কৰাৰ সময়ত জয়ন্ত গগৈ সেই স্থানত উপস্থিত আছিল গতিকে এই মুহূৰ্তত আমি দেখুৱাই আছো সুনীল গগৈ ঘৰটো আমি দেখুৱাই আছো আৰু ঘৰটোৰ ভিতৰত এটা বৃহৎ আৰক্ষী দল সোমাই আছে আৰক্ষী দলে ভিডিঅ'গ্ৰাফী কৰিছে আৰু সুনীল গগৈ পুত্ৰ আৰক্ষীৰ লগত আছে আৰু খুব কম সময়ৰ ভিতৰত হয়তো সুনীল গগৈ পুত্ৰ সৌৰভ গগৈক লৈ আৰক্ষী দল ওলাই আহিব আৰু লগত লৈ আহিব যি তথ্য প্ৰমাণ আছে সেইখিনি গোটেই ঘটনাটোৰ সঞ্জীৱ যিহেতু ইউটাৰ্ণ আৰু ডিএনএ পৰীক্ষাৰ ৰিপৰ্টে গোটেই ঘটনাটোৰ গোটেই ৰহস্যয়ে ওলট পালট কৰি দিলে সকলোৱে ভাবি আছিল সুনীল গগৈৰ মৃত্যু ঘটিছে কিন্তু সেয়া আচলতে প্ৰকৃততে নহয় সুনীল গগৈ বৰ্তমান পলায়ন কৰি আছে ক'ৰবাত লুকাই আছে হয়তো এতিয়া সঞ্জীৱ যিহেতু সেই দিনটোত আমি যেতিয়া পোনপটীয়া সম্প্ৰচাৰত সেই দিনটোত যেতিয়া মৃতদেহ উদ্ধাৰ হৈছিলে গোটেই হৈছে লাগিছিলে অঞ্চলটোত তেতিয়া আমি কথা পাতিছিলোঁ সঞ্জীৱ আপোনাৰ মনত নিশ্চয়কৈ আছে 2-4 গৰাকী ওচৰ চুবুৰীয়া ব্যক্তিয়ে কৈছিলে যে নিশা তেওঁলোকক মাতি অনা হৈছিলে সেই জুই জ্বলি থকা তেনেকুৱা ধৰণৰ কিছু কথা বতৰা তেওঁলোকে জনাইছিল অৰ্থাৎ ঘৰৰে মানুহ আছিল বুলি তেওঁলোকে কিছু কথা তেনেকৈ আগবঢ়াইছিলে চাওক মই দেখুৱাইছোঁ খুব কম সময়ৰ ভিতৰত সুনীল গগৈ ঘৰৰ ভিতৰৰ পৰা হয়তো আৰক্ষী দলটো ওলাই আহিব ইতিমধ্যে একাংশ আৰক্ষী ঘৰৰ ভিতৰৰ পৰা ওলাই আহিছে হয়তো ঘৰৰ ভিতৰত যি তালাচী বা তথ্য প্ৰমাণ গোটাবৰ কাৰণে আৰক্ষীয়ে যিখিনি ভিডিঅ'গ্ৰাফী কৰিছে হয়তো সম্পূৰ্ণ হৈছে মই দেখুৱাই আছোঁ পোনপটীয়াকৈ মোৰ সহযোগী ভিডিঅ' জাৰ্নেলিষ্টৰ সহায়ত মই দেখুৱাই থাকিবলৈ যত্ন কৰিছোঁ আৰু মোৰ লগত দীপাংকৰো আছে আমি প্ৰথমৰ পৰা ঢকুৱাখানা থানাৰ পৰা এই ইয়ালৈকে সাপতীয়াৰ এই চিটা চুকলৈকে আমি ফ'ল' কৰিছিলোঁ আৰক্ষীৰ গাড়ীসমূহ
আৰু দেখিবলৈ পাইছিল যে প্ৰায় এঘণ্টাও বেছি সময় হৈ গ'ল, এঘণ্টাতকৈ বেছি সময় হৈ গ'ল। সুনীল গগৈ ঘৰৰ ভিতৰত ইতিমধ্যে এটা বৃহৎ আৰক্ষী দল আছে আৰু আৰক্ষী দলটোৱে লৈ আনিছে থানাৰ পৰা উলিয়াই, ঢকুৱাখানা থানাৰ পৰা উলিয়াই লৈ আনিছে সুনীল গগৈ পুত্ৰ সৌৰভ গগৈক। আৰু ইতিমধ্যে থানাতে আছে সুনীল গগৈ পত্নী আৰু ভতিজাক আৰু মাতৃ। তেওঁ এতিয়া যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে, যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে। আমি দেখুৱাই আছো পোনপটীয়াকৈ সেয়া যে যিটো ঘৰত আচলতে সুনীল গগৈয়ে জাহাংগীৰক থাকিবলৈ জেগা দিছিলে সেই ঘৰটোৰ ভিতৰলৈ আৰক্ষী সোমোৱা আমি দেখিবলৈ পাইছো। হয়তো তাতো যথেষ্ট ক্লু পাব। আমি আমাৰ ওচৰলৈ যাবলৈ দিয়া হোৱা নাই, সাংবাদিকসকলক ওচৰলৈ যাবলৈ দিয়া হোৱা নাই, যিহেতু তদন্ত প্ৰক্ৰিয়াত কিছু বিঘ্নিত হ'ব বুলি ভাবিয়ে হয়তো আৰক্ষীয়ে দিয়া নাই। আমি দেখুৱাই আছো যিটো ঘৰৰ সুনীল গগৈ ঘৰৰ কাষতে থকা, ইতিমধ্যে আৰক্ষীয়ে সেই ঘৰটোৰ ভিতৰলৈ প্ৰৱেশ কৰিছে, আমি পোনপটীয়াকৈ দেখুৱাই আছো। আৰু আৰক্ষীৰ লগত আছে সুনীল গগৈ পুত্ৰ সৌৰভ গগৈ। হয়তো সৌৰভ গগৈ ভাষ্যৰ ভিত্তিতে যে যিটো ঘৰত সুনীল গগৈ ঘৰৰ কাষতে এটা বনাই দিয়া সৰু চালি এখনৰ ভিতৰত জাহাংগীৰ হুছেইনক থাকিবলৈ দিয়ে বা কৰ্মচাৰীসকলক থাকিবলৈ দিয়ে সেই ঘৰটোৰ ভিতৰলৈ ইতিমধ্যে আৰক্ষী প্ৰৱেশ কৰিছে, ভিডিঅ'গ্ৰাফী কৰিছে। তথ্য প্ৰমাণ নিশ্চয় আৰক্ষীয়ে পাইছে, যিহেতু এঘণ্টাতকৈ বেছি সময় অতিক্ৰম কৰিলে আৰক্ষীয়ে সুনীল গগৈ ঘৰৰ ভিতৰত প্ৰৱেশ কৰা। প্ৰথমতে মূল ঘৰৰ ভিতৰত প্ৰৱেশ কৰিছিলে, তাৰপিছতে তাৰ পৰা ওলাই আহি সুনীল গগৈ ঘৰৰ সন্মুখত থকা চালি সদৃশ যিটো সাধাৰণ ঘৰ, আচলতে শ্ৰমিক থাকিবলৈ ব্যৱহাৰ সেই ঘৰটোৰ ভিতৰত ইতিমধ্যে আৰক্ষীয়ে ভিডিঅ'গ্ৰাফী কৰিছে আৰু লগত আছে পুত্ৰ সৌৰভ গগৈ। আমি অৰ্থাৎ আপুনি দেখুৱাই গৈ থাকক আমাক দৃশ্যখিনি। আমি বীমাৰ কথাখিনি যিহেতু আহিছে, অত্যন্ত নৃশংসভাৱে হত্যা কৰা হৈছিলে, সঞ্জীৱ আমাক দৃশ্যখিনি দেখুৱাই গৈ থাকক। কিছু সময় নিউজ ৰুমলৈ আহিছোঁ কিন্তু তাত যিহেতু আমি ওলাই যিকোনো মুহূৰ্ততে আহিব পাৰে, আমি এই মুহূৰ্তত আমি দৰ্শকক সেইখিনি দৃশ্য আমি দেখুৱাই গৈ থাকিম। কিন্তু পাৰ্থজ্যোতি বৰা আমাৰ সৈতে আছে সংযুক্ত হয়। পাৰ্থ, বীমাৰ কথাটোৱে হওক নে আন টকা দিবলৈ জাহাংগীৰক আছিলে কিন্তু জাহাংগীৰকে আচলতে বাছি লোৱা হ'ল, কিন্তু কি হ'ব পাৰে, আন কি ঘটনা ইয়াত নিহিত হৈ থাকিব পাৰে? গীতাশ্ৰী, অপৰাধৰ তদন্তৰ মূল দুটা বিষয় হৈছে মটিভ অফ ক্ৰাইম, কিয় সেই অপৰাধ কৰা হৈছিল। যদিহে সুনীল গগৈয়ে জাহাংগীৰ হুছেইনক হত্যা কৰিছিল, কিয় হত্যা কৰিছিল, পুলিচে সেই কথাটো উদ্ঘাটন কৰিব লাগিব। আৰু দ্বিতীয়টো হৈছে প্লেচ অফ অকাৰেঞ্চ, ক'ত সেই ঘটনাটো ঘটিছিল। গতিকে পুলিচে তদন্তৰ অন্তত এই দুটা দিশ এচাৰ্টেইন কৰিব পাৰিলেহে আদালতত সাৱলীলভাৱে গোচৰটোৰ সপক্ষে যুক্তি উত্থাপন কৰিব পাৰিব। মন কৰিব, নতুনকৈ এটা গোচৰ ৰুজু কৰা হৈছিলে, যেতিয়াই ডি এন এ পৰীক্ষাৰ পিছত এচাৰ্টেইন হ'ল, নিশ্চিত হ'ল সেই যি অৰ্ধদগ্ধ শৰীৰ, সেই শৰীৰ জাহাংগীৰ হুছেইনৰ, সেই কথা নিশ্চিত হোৱাৰ পিছত আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰিছিল। গোচৰটোত ধাৰা লগোৱা হৈছিল ভাৰতীয় দণ্ডবিধিৰ 120B 302 অৰ্থাৎ হত্যাৰ গোচৰ, 120B ক্ৰিমিনেল কনস্পিৰেচি, ষড়যন্ত্ৰমূলকভাৱে জাহাংগীৰ হুছেইনক হত্যা কৰা হৈছিল এই অভিযোগ। 201 হৈছে যিবোৰ এভিডেন্স, যিবোৰ তথ্য প্ৰমাণ, সেই তথ্য প্ৰমাণবোৰ নষ্ট কৰি মিছলেড কৰা, বিপথে পৰিচালিত কৰা, তদন্তকাৰীক বা সংবাদ মাধ্যমক বা সকলোকে ইন জেনেৰেল ৰাইজক বিপথে পৰিচালিত কৰিলে 201ৰ অধীনত গোচৰ ৰুজু হয়। আৰু 34 কমন ইণ্টেনশ্যন, অৰ্থাৎ এজনে নহয়, লোন উল্ফ নহয়, এজনে নহয়, বহুজনে মিলি এই ঘটনাটো সংঘটিত কৰিছিল বুলি প্ৰাইমা ফেচি আপাতদৃষ্টিত আৰক্ষীয়ে ভাবিছে, যাৰ পৰিপ্ৰেক্ষিতত আণ্ডাৰ 120B 102 আৰু 34 লাগিছে। এতিয়া তদন্তৰ প্ৰসংগটো যদি উল্লেখ কৰোঁ, ইতিমধ্যে মোৰ সতীৰ্থ সঞ্জীৱ আৰু দীপাংকৰে জনাইছে, ঢকুৱাখানাত তেওঁলোক উপস্থিত আছে, তেওঁলোকে তন্নতন্নকৈ বিৱৰণ দিছেই। আৰু যদি ঘটনাৰ বিৱৰণ আগবঢ়াওঁ, আমি 31 মে'লৈ ঘূৰি যাব লাগিব। 31 মে' আৰু 1 মে'ৰ ভিতৰত কোৱা হৈছে বা আৰক্ষীৰ অধীক্ষকগৰাকীয়ে কালি সংবাদমেলটো কৈছিল, সুনীল গগৈ ঘৰত নাছিলে তাৰ আগৰ 3 দিনমান, আৰু জাহাংগীৰ হুছেইনেও ঘৰৰ সৈতে সম্পৰ্ক স্থাপন কৰা নাছিলে। গতিকে হ'ব পাৰে 31 মে' আৰু 1 জুনৰ ভিতৰত সুনীল গগৈ ঘূৰি আহিছিল, ঘূৰি আহি হ'ব পাৰে জাহাংগীৰ হুছেইনক হত্যা কৰিছিল, জাহাংগীৰ হুছেইনক হত্যা কৰি তেওঁৰ ডিঙি কাটিছিল বা হাত চাত কাটিছিল, আৰু তাৰপিছত পৰিকল্পিতভাৱেই জাহাংগীৰ হুছেইনৰ সেই যি শৰীৰ, সেই শৰীৰক জ্বলাই দিয়াৰ চেষ্টা কৰা হৈছিল। আৰক্ষীক যেতিয়া 2 তাৰিখে পুৱতি নিশা অৱগত কৰা হৈছিলে ঢকুৱাখানাৰ থানাৰ যিটো প্ৰথম দল সেই স্থানলৈ গৈছিলে, যি স্থানত শৰীৰটো বা যিটো বডি, সেই বডিটো আধা জ্বলি আছিলে, ইনকুৱেষ্ট যি কৰা হৈছিলে, চুৰতে হাল যি আৰক্ষীয়ে কৰিছিলে, তেতিয়াই তেওঁলোক নিশ্চিত হৈছিলে যে এই যি শৰীৰ, সেই শৰীৰ মুছলমান সম্প্ৰদায়ৰ এজন লোকৰ, ইনকুৱেষ্টতে চাৰ্কুমচাইজ বডি আছিলে। আৰু তাৰপিছত সেইদিনাখনেই ডি এন এ পৰীক্ষাৰ কাৰণে চেম্পুল হায়দৰাবাদলৈ প্ৰেৰণ কৰিছিল অসম আৰক্ষীয়ে। আৰু তাৰপিছত CID এটা বৃহৎ দল, DIG সংযুক্ত পৰশৰ নেতৃত্বত সেই ঘটনাস্থলীত উপস্থিত হৈছিলগৈ, যি ঘটনাস্থলী সুনীল গগৈ ঘৰৰ মাত্ৰ 300 মিটাৰ নিলগত। আৰু তেতিয়া যিটো যি পুলি আৰক্ষীৰ যিটো ডগ স্কোৱাড আছিলে, ডগ স্কোৱাডেও এক ইংগিত দিছিলে
যে সেই শরীরটো জ্বলাই দিয়া শরীরটো সুনীল গগৈ নহয় বলে। তারপর আকৌ এজন ফরেন্সিক বিশেষজ্ঞ সেই ঘটনাস্থলীত চারি জুন তারিখে না পাঁচ জুন তারিখে উপস্থিত হয়েছিল, এডাল বেল্ট পাইছিল আর বেল্টডাল পোৱাৰ পিছতে এই যে ঘটনাটোয় সমগ্র ঘটনাটোয় 360 ডিগ্রি এটা টার্ন লৈছিল, এটা টুইস্ট লৈছিল 360 ডিগ্রি। সকলে ভাবি আছিল সুনীল গগৈর মৃতদেহ, সুনীল গগৈ আন এটা গোচরের রাজসাক্ষী হওয়ার কারণে যুক্ত গোচরত জয়ন্ত গোস্বামী নামের এজন অভিযন্তাক হাতেলুটি আরক্ষী ধরা পেলাইছিল, তার কারণে সুনীল গগৈক হত্যা করা হয়েছিল ইত্যাদি ইত্যাদি। কিন্তু সেই বেল্টডালের পিছতে সংবাদ মাধ্যমত বাতরি আহিলে যে সেই শরীর সুনীল গগৈ নহয়, জাহাঙ্গীর হুসেইনের যে হাহাং জাহাঙ্গীর হুসেইন, সুনীল গগৈ রাজমিস্ত্রী, এক বিশ্বস্ত রাজমিস্ত্রী। আর তারপর ফরেন্সিক ডিএনএ টেস্ট মুখ্যমন্ত্রী ইতিমধ্যে স্পষ্ট করে দিলে, আর তারপর ডিএনএ পরীক্ষার ফলাফল আহিলে যে ডিএনএ ম্যাচ করলে জাহাঙ্গীর হুসেনের ভাতৃ হইতে, অর্থাৎ শরীরটোর যে ডিএনএ লৈ যোৱা হৈছিল সেই ডিএনএ ম্যাচ করলে জাহাঙ্গীর হুসেনের ভাতৃ হইতে, আর তেতিয়াই পুলিশ নিশ্চিত হল সেই শরীর সুনীল গগৈ নহয় বরঞ্চ জাহাঙ্গীরর। তৎক্ষণাৎ পুলিশে এই যে গোচরের কথা মই কলো, এই গোচরটো বাকিখিনি গোটেই কথা আসলে বিবরী কৈছে আপনার ওসরলে পুনৰ আহি আছো, যেহেতু সঞ্জীব আমার হৈতে আছে, সঞ্জীবে আমাক কিছু দৃশ্য দেখুৱাই আছে। সঞ্জীব, যিকোনো মুহূর্তে তেওঁলোক ওলাই আহিব পাৰে এতিয়া সঞ্জীব হরফ গগৈক লৈ, কিন্তু কিন্তু সেই দিনটোত আসলে কোনে প্রথমে কিমানজন মানুহে দেখিছিল? তাত একুরা জুই জ্বলি আছে, তাত কারোবাক জ্বলাই দিয়া হয়েছে, সেই ঘটনাখিনি কিমানজন মানুহে দেখিছিল? ওসর সুবুরিয়াকো কারোবাক খবর দিয়া হয়েছিল সঞ্জীব? গীতাশ্রী চাওক, যে এতিয়া ঘর মই তাতকে আগত আপনার মই কথাটো অবগত করিম দর্শক সকলক, কিন্তু তাতকে আগত আমি দেখাই আছো যে ঘরের ভিতরপা ওলাই আহি যিখন চালি সদৃ ঘরত শ্রমিক থাকিবৰ কাৰণে সুনীল গগৈ নির্মাণ করেছিল, প্রথমতে তাত আরক্ষী সোমাইছে, আনকি তার কাষত থকা যেটো খেরর ঘর, সাধারণত ঘরের যেখিনি অলাগিতাল বস্তু সেইখিনি রাখিবৰ কাৰণে ব্যবহার করা যেটো ঘর, সেইটো তন্ন তন্নকে আরক্ষী দলটোৱে পরীক্ষা করেছে। অর্থাৎ আমার অনুমান হৈছে আমি ঘরের কাষতে থাকি বা যি দৃশ্যসমূহ আমার চকুর আগত আছে সেই দৃশ্যসমূহ দেখি আমার অনুমান হৈছে নিশ্চয় সুনীল গগৈ পুত্র সৌরভ গগৈর কিছু ক্লু পাইছে, কিছু ক্লু পাইছে, আর সেই ক্লুর ভিত্তিত হয়তো শ্রমিক থাকবলে নির্মাণ করে দিয়ে ঘরটির ভিতর আরক্ষী তদন্ত করেছে আর তন্ন তন্নকে পরীক্ষা করে ভিডিওগ্রাফি করেছে। কাষতে থকা যেটো খেরর ঘর, অর্থাৎ ঘরের আলাগিডাল বস্তু থবলে ব্যবহার করা ঘর, তাকো পরীক্ষা করেছে তন্ন তন্নকে। আর গীতাশ্রী প্রথম দ্বিতীয় কথা তুলে আহ যে প্রথম সিদ্ধান্ত মৃতদেহ প্রত্যক্ষ করেছিলেন সুনীল গগৈ পুত্র সৌরভ গগৈ, সুনীল গগৈ যিগৰাকী ভতিজাক জয়ন্ত গগৈ আর দদায়কে প্রত্যক্ষ করেছিল, আর তারপর গইল দেড়টা বজাত কোয়ামতে দেড় বজাত, রাতে দেড় বজাত মৃতদেহ জ্বলি থাকা অবস্থাত প্রত্যক্ষ করেছিল, তারপর গইল আড়াইটা বজাত গাঁও প্রধানক অবগত করেছিল, প্রত্যক্ষ করেছিল পত্নী পুত্রই সুনীল গগৈর মাতি আনিছিল নে নিজে প্রত্যক্ষ করেছিল, এইবোৰ কথা নিশ্চয়কৈ আহিব এটা তদন্তর আওতালৈ। নিশ্চিতভাবে আহিব, কারণ কেনেকৈ গম পালে ঘরের প্রায় 150 মিটার দূরত্ব থাকা সেই ঘর পথার মজত থাকা চুমনিখনত যে একটা মৃতদেহ জ্বলি থাকিব পাৰে সেইটো আসলে কেনেকৈ সন্দেহলৈ আহিলে, সেইটো ডাঙর কথা যে সুনীল গগৈ ঘরের সন্ধ্যা ওলাই গেছিলেন, হয়তো গাঁৱৰ কাৰোবাৰ ঘৰলৈ যাব পাৰিলেহেঁতেন বা কৰবাত ফুৰিবলৈ যাব পাৰিলেহেঁতেন, সেই সন্দেহৰ ভিত্তিত অন্যান্য পৰিয়াল পৰিজনলৈ ফোন কৰিছিলে নাই পুত্ৰ পৰিবাৰে, বা তাৰ বিপৰীতে সেইখিনি নকৰি কিয় সেই বিশেষ চুমনিখনলৈ গৈছিলে য'ত নেকি এটা মৃতদেহ জ্বলি আছিলে, সেইখিনি আসলে তদন্তৰ আওতালৈ আহিব, সেইখিনি প্রশ্ন নিশ্চয় আরক্ষীয়ে সুনীল গগৈ পরিয়াল করব। হয়, আমি অকনমান আপোনাক শুনা নাই, আমি পার্থ আপোনাৰ ওচৰলৈ আহি আছো, সঞ্জীব লাহন আৰু দীপাংকৰ দাস আমাৰ দুইগৰাকী সতীৰ্থ আছে ইতিমধ্যে ঘটনাস্থলী, তাত বৰ্তমান পুত্ৰক লৈ সুনীল গগৈৰ আৰক্ষীয়ে হয়তো কিছু ক্লু পাইছে, কিছু হয়তো স্বীকাৰোক্তি দিছে, যাৰ ভিত্তিতে এতিয়া কাষত থকা খেৰী ঘৰ বা বয় বস্তু জমা ৰাখিব পৰা যিকেইটা ঘৰ সেইকেইটাত এতিয়া আৰক্ষীৰ অভিযান চলিছে। আহি আছো উভতি এটা বিৰতিৰ পিছত। এইটো মাই থান ষ্টিল নহয়, ওচৰ চুবুৰীয়া সকলে লগাইছে স্ট্ৰং মানে মাই থান ষ্টিল। টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মাসালা, সুগন্ধ রং আর সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি, এভৰিডে স্পাইসেস 100% টেস্ট, এভৰিডে স্পাইসেস বেস্ট, মনত ৰাখিব ভাল কৰি হ'ব লাগিব আয়োজন, এভৰিডে মাসালা টেস্টি হ'ব ভোজন, এভৰিডে স্পাইসেস 100% টেস্ট, এভৰিডে স্পাইসেস বেস্ট, সুগন্ধ রং আর সোৱাদ খাটি এভৰিডে জিভাত দিয়ে আসল জুতি, এভৰিডে স্পাইসেস 100% টেস্ট। টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মাসালা। সম্পর্ক আসিল নে, ইয়াত আরো একটা টুইস্ট আছে,
টুইষ্ট হৈছে যে কেৱল মুকৰঙৰ পিতৃৰ সৈতে নহয় মুকৰঙৰ সৈতেও এক সম্পৰ্ক আছিলে চুকুৰি অৰ্থাৎ চুকুৰিৰ সৈতে প্ৰেমৰ সম্পৰ্ক পিতৃৰ পূৰ্বে মুকৰঙৰ সৈতে আছিল মুকৰঙৰ সৈতে ঘটনা বা এনেকুৱা ধৰণৰ কিছু কথা বাক বিতণ্ডাৰ পাছতে বিচ্ছেদ হৈছিলে আৰু তাৰপিছতে মুকৰঙৰ পিতৃৰ সৈতে সম্পৰ্ক গঢ় লৈ উঠিছিলে চুকুৰি কিছুকে আৰু এই গোটেই কথাখিনিয়ে তেওঁলোকৰ পৰিয়ালৰ মাজত যথেষ্টখিনি মতবিভেদ সৃষ্টি কৰিছিলে হাই কাজিয়া আৰম্ভ হৈছিলে পৰিয়ালটোৰ মাজত অৰ্থাৎ মুকৰং পিতৃৰ মাজত প্ৰায় কাজিয়াৰ সৃষ্টি হৈছিলে মুঠৰ ওপৰত অসন্তুষ্টিৰ আৰম্ভ হৈছিলে আৰু তাৰপিছতে প্ৰতিশোধ পৰায়ণ হৈ পৰিছিল মুকৰং আৰু মুকৰঙে সিদ্ধান্ত লৈছিল যে গুড়িতে যাতে শেষ কৰি দিয়া যায় অর্থাৎ সুকুরিতি সুপিক সুনীল গগৈর ঘরের চৌহদ তাত পুত্রক লৈ এতিয়া অভিযান আরক্ষীয়ে চলাই আছে তাত লাঠি সম্ভবত সেয়া কিছু সামগ্রী কেনেকৈ হত্যা করা হব পাৰে পোনপটিয়া সম্প্রচার এয়া ঘটনাস্থলীর পর পোনপটিয়া সম্প্রচার আমার সাংবাদিক দুইগৰাকী আছে সঞ্জীব পোনে পোনে আপনার ওচর আহিছো হয় আমি দেখুৱাই আছো পোনপটীয়াকে চাওক গীতাশ্ৰী ইতিমধ্যে আৰক্ষীয়ে ঘৰৰ ভিতৰৰ পৰা ওলাই আহি ঘৰৰ সন্মুখত থকা যিখন হেণ্ডালি জিকাৰ হেণ্ডালি নিশ্চয় হ'ব সেইখন আৰু তাৰ তলত হয়তো কিবা নিশ্চিতভাৱে পাব আৰু পোনপটীয়াকে আমি দৰ্শকসকলে দেখুৱাবলৈ যত্ন কৰিম আৰু সেয়া পুত্ৰ সৌৰভ গগৈৰ ভাষ্যৰ ভিত্তিত আৰু ভাষ্যৰ ভিত্তিত আৰক্ষীয়ে তন্ন তন্নকৈ হেণ্ডালিখনৰ তলত কচু কিছুমান আলাগতিয়াল গছৰ মাজত অপতৃণৰ মাজত কিবা এটা বিচাৰি আছে কি পাব সেয়া আমি পোনপটীয়াকে আমাৰ দৰ্শকসকলক দেখুৱাবলৈ যত্ন কৰিম দেখুৱাই আছো চাই থাকক নিশ্চয় আৰক্ষীয়ে স্থানত ইতিমধ্যে বিচার খুচার কৰি আছে সেই স্থান নিশ্চয় সৌরভ গগৈ অর্থাৎ সুনীল গগৈ পুত্রর ভাষ্যর ভিত্তিতে তার আপত্তিজনক কিছু বস্তু বা তথ্য প্রমাণ যে জাহাঙ্গীরক যে হত্যা করা হল তার তথ্য প্রমাণ কিছু পাবর কারণে হয়তো বিচার খুচার কৰি আছে আরক্ষী এটা দল মই পুনৰ কৈছো বৃহৎ দল এটাই সুনীল গগৈ পুত্র সৌরভ গগৈক লৈ ইতিমধ্যে ঘৰৰ চৌহদ ঘৰৰ ভিতৰত আৰু ঘৰৰ কাষতে থকা শ্রমিক থাকিবৰ বাবে যিটো ঘৰ আচলতে বনাইছিলে সৌরভ গগৈ সেই ঘৰটো আৰু সেই ঘৰটোৰ কাষতে থকা এটা খেৰৰ ঘৰ অৰ্থাৎ ঘৰৰ আলাগতিয়াল বস্তু পাবৰ কাৰণে যিখিনি যিটো ঘৰ তাতো ছাৰ অভিযান চলাইছে আৰু আৰক্ষীয়ে ইতিমধ্যে এটা লাঠি হাতত লৈ যোৱা আমি প্ৰত্যক্ষ কৰিছোঁ নিশ্চিতভাৱে লাঠিডাল লগত কোনো সম্পৰ্ক নাই নেকি লাঠিডাল পেলাই দিয়া পৰিলক্ষিত হৈছে কিন্তু আৰক্ষীয়ে এতিয়াও বিচাৰ খুচাৰ কৰি আছে আৰু সমানে সমানে ভিডিঅ'গ্ৰাফি কৰি আছে অৰ্থাৎ যে সুনীল গগৈ পুত্ৰৰ পৰা যে আৰক্ষীয়ে কিবা এটা ক্লু পাইছে সেইটো একেবাৰে নিশ্চিত এই মুহূৰ্তত একেবাৰে নিশ্চিত সুনীল গগৈ পুত্ৰ সৌৰভ গগৈৰ পৰা যে কিবা এটা ক্লু আৰক্ষীয়ে লাভ কৰিলে সেইটো নিশ্চিত ঘৰৰ ভিতৰৰ পৰা ওলাই আহি ঘৰৰ চৌহদ ঘৰৰ চৌপাশ সকলোতে বিচাৰ খুচাৰ কৰি আছে আৰু পোনপটীয়াকৈ আমি ঢকুৱাখানাৰ সাপতীয়াৰ চেতিয়া গাঁও অৰ্থাৎ সুনীল গগৈ ঘৰৰ পৰা সমগ্ৰ দৃশ্য গোটেই ঘটনাটোৱে আচলতে ঢকুৱাখানা কাণ্ডই যেতিয়া ইউ টাৰ্ণ ললে স্বাভাৱিকতে ইয়াত বহু প্ৰশ্ন থাকিব এতিয়া এটা কথা যে এই ঘৰটোৰ ভিতৰতে হয়তো সেই গোটেই হত্যাকাণ্ড সংঘটিত হৈছিলে কিন্তু জাহাংগীৰৰ সৈতে কি শত্ৰুতা থাকিব পাৰে আচলতে বা জাহাংগীৰক হত্যা কৰাৰ মটিভ কি হ'ব পাৰে সেই মটিভৰ কথা নিশ্চয় আহিব সঞ্জীৱ নিশ্চিতভাৱে গীতাশ্ৰী চাওক আমি আৰম্ভণিৰ পৰা কৈ আছো যে জাহাংগীৰ আছিল সুনীল গগৈ একেবাৰে বিশ্বস্ত সেই বিশ্বাসী মানুহজনক একেবাৰে খুব বেছি বিশ্বাস কৰা মানুহজনক কিয় বধ কৰা হ'ল কিয় হত্যা কৰা হ'ল সেইটো এটা ডাঙৰ প্ৰশ্ন যে ইতিমধ্যে আমি উল্লেখ কৰি আছো যি হওক ঘৰৰ ভিতৰৰ পৰা ওলাই অহা একাংশ গাঁওবাসীক আমি কিছু কথা সুধিবলৈ যত্ন কৰিলো ভিতৰত কি পাইছে সেই কথাটো আচলতে আৰক্ষীয়ে গোপনে ৰাখিছে তথাপিতো আমি জনাবলৈ যত্ন কৰিম আৰু চাওক গীতাশ্ৰী এটা কথা ক'ব লাগিব যে অতি বিশ্বাস কৰা সুনীল গগৈক অতি বিশ্বাস কৰা জাহাংগীৰক কিয় হত্যা কৰিলে সুনীল গগৈয়ে সেই কথাটো যদি আমি আগ বিচাৰি যাওঁ তেতিয়াহ'লে এটা কথা ক'ব লাগিব যে ইতিমধ্যে আমি পুৱাৰে পৰা জনাই থাকিবলৈ যত্ন কৰিছো যে যি জীৱন বীমা আছিলে যি বীমা কৰিছিলে বীমাৰ ডেথ বেনিফিট আছিলে 41,00,000 আৰু জাহাংগীৰক দিবলৈ আছিলে কাম কৰাৰ বাবদ 500,000 এই সকলোখিনি লোভত 500,000 পৰা ৰেহাই পোৱা আৰু ঋণৰ পৰা ৰেহাই পোৱা আৰু জীৱন বীমাৰ টকা পাবৰ কাৰণে হয়তো একেবাৰে বিশ্বাস কৰা সুনীল গগৈ সেই মৃতদেহ এই ধৰণে আচলতে হত্যাকাণ্ড হয়তো কৰিব পাৰে সেই ধৰণেও বহুতে সন্দেহ কৰিছে সঞ্জীৱ অত্যন্ত নৃশংসতা বা কিমান আচলতে ব্লু প্ৰিণ্ট এটা ৰচনা কৰি কি পৰিকল্পনাৰে এই হত্যাকাণ্ডটো সংঘটিত হৈছে সেই ধৰণৰ কথা বতৰা কিন্তু স্বাভাৱিকতে বহু প্ৰশ্ন অভিযোগ বহু থাকিব নিশ্চিতভাৱে থাকিব চাওক যে আমি যিটো ঘৰ দেখুৱাই আছিলো আচলতে এইটো বাসগৃহ এই বাসগৃহটোত মানুহ থাকিব পাৰে বুলি এই মুহূৰ্তত আমি একেষাৰে কৈ দিব নোৱাৰোঁ কাৰণ মানুহ বধ কৰাৰ মানুহ বলি দিয়াৰ ষড়যন্ত্ৰ এই ঘৰটোৰ ভিতৰতে ৰচনা কৰা হয়
এই ঘৰটোৰ ভিতৰতে সমগ্ৰ যি ষড়যন্ত্ৰ সেইখিনি ৰচনা কৰা হৈছিলে, এটা স্ক্ৰিপ্ট তৈয়াৰ কৰা হৈছিলে কেনেকৈ কেনেকৈ তাক ৰূপায়ণ কৰা হ'ব, ঠিক তেনেদৰে এজন মানুহক, খুব বিশ্বাসী এজন মানুহক আচলতে সকলোখিনি বিশ্বাস বিসৰ্জন দি মানুহজনক নৃশংসভাৱে হত্যা কৰা হ'ল, কাটি টুকুৰা টুকুৰ কৰা হ'ল, মুণ্ডটো দেহৰ পৰা বিচ্ছিন্ন কৰি পেলোৱা হ'ল, তাৰ পিছতে জ্বলাই দিয়া হ'ল, আৰু জ্বলাই দিয়াৰ পিছত তেওঁলোকে তথ্য প্ৰমাণ নষ্ট কৰিবৰ কাৰণে মৃতদেহটো চিনাক্তকৰণ কৰিব নোৱাৰি সুনীল গগৈ মৃতদেহ হিচাপে প্ৰতিপন্ন কৰিবৰ কাৰণে সুনীল গগৈ ব্যৱহাৰ কৰা টি শ্বাৰ্ট, চেণ্ডেল, জ্বলি থকা টৰ্চ ইত্যাদি আচলতে তাত পেলাই দিয়া হ'ল। অত্যন্ত ডাঙৰ কথা, তাতোতকৈ ডাঙৰ কথা যে সুনীল গগৈ কিছু গহনাও পেলাই দিয়া হৈছিলে মৃতদেহটোৰ ওপৰত। সকলোখিনি যত্ন কৰিছিলে সুনীল গগৈয়ে যে মৃতদেহটো সুনীল গগৈ হয় বুলি প্ৰতিপন্ন কৰিবৰ কাৰণে। আৰু এই গোটেই ষড়যন্ত্ৰটো গীতাশ্ৰী চাওক, গোটেই ষড়যন্ত্ৰটো কিন্তু সুনীল গগৈয়ে নিশ্চয় অকলে কৰা নাছিলে। সেই ষড়যন্ত্ৰটোৰ বিষয়ে, বৃহৎ ষড়যন্ত্ৰ যিহেতু এটা নৃশংস কাম, সেই কামটো কৰিবৰ কাৰণে হয়তো সুনীল গগৈ ঘৰৰ যিকেইজন অন্যান্য যিসকল সদস্য আছে, সুনীল গগৈ পুত্ৰ, সুনীল গগৈ পত্নী বা সুনীল গগৈ কাষতে থকা ককায়েক, ককায়েকৰ পুত্ৰ জয়ন্ত গগৈ, সকলোৱে নিশ্চয় তাত সহযোগ কৰিছিল। আৰু তাৰ অনুমানতে, সেইটো অনুমান কৰি আৰক্ষীয়ে ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে, আৰু কিবা এটা কিন্তু আৰক্ষীয়ে পাইছে, সেই কথাটো মই জনাই আছো। আৰু সবিশেষ আমাৰ দীপাংকৰ জনাব, দীপাংকৰ আছে, পাৰ্থ যিমানেই আচলতে সময় বাগৰিছে, কিন্তু মূল অভিযুক্ত আচলতে এই মুহূৰ্তত সুনীল গগৈ নিজে, যিয়ে নিজকে মৰা বুলি প্ৰমাণিত কৰিবলৈ বিচাৰিছিলে যেন, সেইখিনি কথা হয়। মূল অভিযুক্ত যি নতুনকৈ যিখন যিটো গোচৰ ৰুজু কৰা হ'ল, তাত মূল অভিযুক্ত প্ৰাইম ছাছপেক্ট সুনীল গগৈক কৰা হ'ল। পুলিচৰ সন্মুখত বহুকেইটা প্ৰত্যাহ্বান, নম্বৰ এক, নম্বৰ ওৱান হৈছে সুনীল গগৈৰ অৱস্থিতি নিশ্চিত কৰা। সুনীল গগৈ জীৱিত নে এই মুহূৰ্তত জীৱিত নে মৃত সেই কথা পুলিচে নাজানে। আৰক্ষীয়ে তেওঁৰ অৱস্থিতি যদিহে জীৱিত, ক'ত আছে, য'তেই আছে তাৰ পৰা গ্ৰেপ্তাৰ কৰি অনা প্ৰথম কথা। দ্বিতীয় কথা, পুলিচে উদ্ঘাটন কৰিব লাগিব কিহৰ কাৰণে, উদ্দেশ্য কি আছিলে এই হত্যাকাণ্ডৰ, যি হত্যাকাণ্ড কৰা হৈছে বুলি পুলিচে ভাবিছে, আৰু এই ধাৰণাৰ অধীনতে পুলিচে গোচৰ ৰুজু কৰিছে। তৃতীয়তে, কি অস্ত্ৰ ব্যৱহাৰ কৰি সেই যিটো শৰীৰ ধৰা, এতিয়ালৈকে জাহাংগীৰ হুছেইনৰ শৰীৰ বুলি ধৰা হৈছে, সেই শৰীৰটোক চিহ্ন কৰা, মুণ্ড চিহ্ন কৰা হৈছিল বা শৰীৰৰ আন অংশ কটা হৈছিলে। আৰু চতুৰ্থটো হৈছে প্লেচ অফ অকাৰেঞ্চ, ক'ত কৰা হৈছিলে। গতিকে এইকেইটা বিষয়ত পুলিচৰ অপৰাধমূলক তদন্তত, ক্ৰিমিনেল ইনভেষ্টিগেশ্যনত এইকেইটা মূল বিষয়, এইকেইটা হৈছে বেচিক্স, এইকেইটা উদঘাটন আৰক্ষীয়ে কৰিবই লাগিব। আৰু যিখন নতুনকৈ এজাহাৰ ৰুজু কৰিছে, সেই এজাহাৰখনত স্পষ্টকৈ যিকেইটা দফা উল্লেখ কৰা হৈছে, এটাটো হত্যাকাণ্ডৰ আৰু বাকীকেইটা তেওঁ অকলে কৰা নাই, ক্ৰিমিনেল কনস্পিৰেচি 120B অৰ্থাৎ ষড়যন্ত্ৰমূলকভাৱে কৰা হৈছে, 34 লাগিছে অৰ্থাৎ তেওঁ কমন ইণ্টেনশ্যন, আৰু বহুকেইজনে লগ লাগি কৰিছে কমন ইণ্টেনশ্যন অৰ্থাৎ পৰিয়ালৰ গোটেইকেইজন লোকে সেই যি 60 লাখ টকা বা 80 লাখ টকা জীৱন বীমাৰ পইচা তেওঁলোকে লাভ কৰিলে হয়, যদি সুনীল গগৈ মৃত বুলি, 41 লাখ টকা সুনীল গগৈ মৃত বুলি তেওঁলোকে প্ৰমাণ কৰিব পাৰিলে হয়, সেই টকা সকলোৱে পালে হয়, সেইটো হৈছে কমন ইণ্টেনশ্যন। গতিকে সেই ধৰণে তদন্ত আগবাঢ়িব লাগিব, কিন্তু প্ৰত্যাহ্বানটো হৈছে সুনীল গগৈ এই মুহূৰ্তত ক'ত আছে, সুনীল গগৈ বিচাৰি উলিয়াব লাগিব। দীপাংকৰ আমাৰ সৈতে সংযুক্ত হৈছে, দীপাংকৰ, সুনীল গগৈ ক'ত, জীৱিত মৃত কি অৱস্থাত আছে, সুনীল গগৈক বিচাৰি কিন্তু আৰক্ষী উলিয়াব লাগিব, প্ৰাইম ছাছপেক্ট মূল অভিযুক্ত সুনীল গগৈ। আৰু লগতে আৰু এটা প্ৰশ্ন সুধিম, যে কেৱল এই তেওঁলোকৰ সুনীল গগৈৰ মাতৃ পত্নী পুত্ৰকে সোধা পোছা কৰিছেনে, আৰু কাৰোবাক সোধা পোছা কৰা হ'ব পাৰে ইয়াৰ বাহিৰেও? নিশ্চয় গীতাশ্ৰী, প্ৰথম কথা যে আমাৰ এছ'চিয়েট এডিটৰ পাৰ্থ বৰাই ইতিমধ্যে সমগ্ৰ ছবিখন স্পষ্টভাৱে জনাইছে যে কি কি আইনী বেৰপাকৰ মাজেৰে বৰ্তমান আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়াটো আৰম্ভ কৰিছে। যদি চোৱা যে ৰাতিপুৱা 10 বজাৰ পৰা, প্ৰথমে কৈছোঁ যে ঢকুৱাখনা আৰক্ষী থানাৰ আমি যিটো পৰিৱেশ দেখিবলৈ পাইছিলোঁ, তাত সুনীল গগৈৰ পত্নী, পুত্ৰ, মাতৃ, ভতিজাক 4গৰাকী ব্যক্তি থানাত প্ৰৱেশ কৰিছিলে। প্ৰৱেশ কৰাৰ প্ৰাক মুহূৰ্তত মই এটা সাক্ষাৎকাৰ গ্ৰহণ কৰিছিলোঁ, তেতিয়া পত্নীগৰাকীয়ে এটা কথা স্পষ্টতাৰে জনাইছে যে আমি সুনীল গগৈ ক'ত আছে আমি এতিয়ালৈকে নাজানো। মই প্ৰশ্ন কৰিছিলোঁ পত্নীক, তেওঁ জনাইছে যে এই মুহূৰ্তলৈকে আমাৰ কোনো যোগাযোগ নাই বা ক'ত আছে, কিন্তু তেওঁলোক তেতিয়ালৈকে নিশ্চিত নহয় যে তেওঁলোকৰ স্বামী মৃত্যু নে তেওঁ জীৱিত হৈ আছে। কিছু যেন ভাষ্যবিলাকৰ মাজত যেন কিছু এটা সন্দেহৰ যে এটা বীজ ৰৈ গৈছে সেয়া প্ৰায় নিশ্চিত। ঠিক একেদৰে আমি এটা কথা উল্লেখ কৰিছোঁ যে প্ৰায় এতিয়া 1.5 ঘণ্টা সময় উকলি গৈছে প্ৰাইম ছাছপেক্টেড যিটো কথা কোৱা হৈছে, মূল অভিযুক্ত যিটো মুহূৰ্তত চিনাক্ত কৰা হৈছে পুত্ৰ পত্নীসহ আটাইটো পৰিয়ালক, ঠিক একেদৰে যিটো আই পি চি লগোৱা হৈছে 34 নম্বৰৰ যিটো আই পি চি সংযোগ কৰা হৈছে, তাত কোৱা হৈছে যে দুজনতকৈ অধিক লোকে এই ক্ৰিমিনেল ছাছপেক্টেডলৈ তেওঁলোকে এই মটিভটো তেওঁলোকে আগবাঢ়িছিলে। 120B ছেকশ্যন সন্নিৱিষ্ট কৰা হৈছে, অৰ্থাৎ এটা ক্ৰিমিনেল মাইণ্ডলৈ তেওঁলোকে আৰক্ষীক মটিভেট কৰাৰ বাবে তেওঁলোকে চেষ্টা চলাইছিল। আৰু 302, মই পুনৰ কৈছোঁ যে মাৰ্ডাৰৰ যিটো আই পি চি সেয়া সংযোজন কৰা হৈছে, 201 আই পি চি সংযোজন কৰা হৈছে,
আটাইকেইটা নন বিলেবল। অর্থাৎ এই কথা প্রমাণ হয়েছে যে যোৱাকালি যিগৰাকী এছ পি নটরাজনে ইতিমধ্যে স্পষ্টতাৰে জনাইছে যে নতুনকৈ আমি গোচৰ ৰুজু কৰিম। সেই গোচৰ আজি ৰুজু কৰা হৈছে ঢকুৱাখানা আৰক্ষী থানা, যিটো গোচৰ নম্বৰ 48/2024। আৰু সেই গোচৰটোৰ ভিত্তিত এয়া বৰ্তমান অনুসন্ধান। আমি দেখুৱাইছিলোঁ যে বৰ্তমান প্ৰতিটো ঘৰৰ প্ৰতিটো কোঠাই কোঠাই বাহিৰে জাহাঙ্গীৰৰ কিছু বয় বস্তু সেই ঘৰটোত উদ্ধাৰ কৰা হ'ব পাৰে, নিশ্চিতকৈ এটা সম্ভাৱনা থাকিব, কিয়নো তাত যিহেতু তাত থাকিবলৈ দিছিলে জাহাঙ্গীৰ তাত আছিল। দীপাংকৰ নিশ্চয় গীতাশ্ৰী, আমি দেখুৱাইছিলোঁ কিছুমান পূৰ্বে, তাৰ লগে লগে পুনৰবাৰ সেই ভিডিঅ'টো দেখুৱাম। আমি অঞ্জনে দেখুৱাব সেইটো বাসগৃহ, যিটো বাসগৃহত আমি অনুমান কৰিছিলোঁ, আমি গম পাইছিলোঁ যে তাতেই জাহাংগীৰে তাত অৱস্থান লৈছিলে, তাত তেওঁ নিশা কটাইছিলে কৰ্মৰ পৰা আহি। গতিকে সেই বাসগৃহটোতো সোমাই তন্ন তন্নকৈ তেওঁলোকে বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা চলাইছে, বাহিৰলৈ ওলাই আহিছে। তাৰ পূৰ্বে যিটো ঘৰৰ পদূলিমূৰত যিটো বাসগৃহ, সেয়া হয়তো অন্য যি অলাগতিয়াল সা সামগ্ৰী তাত মজুত ৰাখিব পৰা এটা কোঠা। সেই কোঠাটোতো আনকি আৰক্ষীৰ শীৰ্ষ মহলৰ যি অপৰাধ শাখাৰ যি শীৰ্ষ আৰক্ষী বিষয়া আহিছে, তেওঁলোকে তাত গৈ আছে। ঠিক একেদৰে কিছু আহিছে আগুৱাই তেওঁলোকে যিখন পদূলিমুখৰ যিখন মূল গেট, সেই গেটৰ যি জংঘল সদৃশ যিটো পৰিৱেশ, তাৰ মাজত তেওঁলোকে সামগ্ৰী কিছু বিচৰাত তেওঁলোকে নামি পৰা দেখিবলৈ পাইছিলোঁ। গতিকে কিবা নহয় কিবা এটা যে ক্লু আৰু সেই ইয়াৰ পৰা সংগ্ৰহ কৰিছে। যিহেতু আপুনি আৰু সঞ্জীৱ দুয়োগৰাকী তাত আছে, দীপাংকৰ এই গোটেই ঘটনাটো এটা কথা নিশ্চিত যে জাহাংগীৰক হয়তো টাৰ্গেট কৰি লোৱা হৈছিলে, বা জাহাংগীৰকে হত্যা কৰাৰ যিটো ব্লু প্ৰিণ্ট, তেওঁলোকে খুব যেন খুটি নাটি মাৰি তেওঁলোকে এই ব্লু প্ৰিণ্ট হত্যাকাৰীয়ে তৈয়াৰ কৰি লৈছিল, আৰু গোটেইখিনি কথা গাব দিবলৈকেও যেন সকলো তেওঁলোকৰ প্লেনিং সাজু হৈ আছিল। নিশ্চয় মই প্ৰথমতে ভিজুৱেল দেখুৱাই আছো যে এগৰাকী আৰক্ষীয়ে সমগ্ৰ দৃশ্যাৱলী সেয়া ভিডিঅ' কৰি আছে। প্ৰথমে দেখুৱাইছে ৰঙা টুপি পৰিহিত এগৰাকী আৰক্ষী কনিষ্টবলে সমগ্ৰ দৃশ্য ৰেকৰ্ডিং কৰি আছে। তাৰ সন্মুখত দেখিছোঁ যে একাংশ আৰক্ষীয়ে হয়তো কিবা সামগ্ৰী ইয়াৰ পৰা জব্দ কৰিছে, যিটো চুইজ অৰ্থাৎ চিজাৰলিষ্ট তেওঁলোকে হয়তো প্ৰস্তুত কৰিছে, এটা অনুমান কৰিছোঁ আমি। ঠিক একেদৰে পুত্ৰগৰাকীক আমি দেখিছোঁ যে পুত্ৰগৰাকীয়ে সমগ্ৰ যিসমূহ সামগ্ৰী জব্দ কৰা হৈছে সেই সামগ্ৰীসমূহৰ তথ্য তেওঁ বৰ্ণনা কৰিছে, আৰু আটাইবোৰ দৃশ্য আৰক্ষীয়ে বৰ্তমান কেমেৰাত বন্দী কৰিছে। এয়া এটা আমি দূৰৈৰ পৰা থাকি অৰ্থাৎ আমি এটা অনুমান কৰা দৃশ্য, কাৰণ কিবা নহয় যে কিবা এই বাসগৃহটোৰ পৰা আৰক্ষীয়ে যে উদ্ধাৰ কৰিছে সেয়া প্ৰায় নিশ্চিত বুলি আমি এই মুহূৰ্তত আমি নিশ্চিত হৈ। হয় দীপাংকৰ আমাক বৰ্ণনা দি আছে, আমাৰ অডিঅ' আমি কিছু শুনা নাই, দীপাংকৰ আপোনাক শুনা নাই, মই আপোনাক এই প্ৰশ্নটো কৰিম। যিহেতু দীপাংকৰ আমাক গোটেইখিনি দৃশ্য দেখুৱাই আছে, তাত আমি দেখুৱাম সেয়া আৰক্ষীয়ে সম্ভৱতঃ তাত কিছু বয় বস্তু পাইছে, আৰু সেই বয় বস্তুখিনি আৰক্ষীয়ে তালিকাভুক্ত কৰিছে। যিহেতু এটা ঘটনাস্থলী য'ত আচলতে সেই ক্ৰাইম এটা হৈছে, অপৰাধ য'ত হৈছে, সেই ঠাইৰ পৰা যি যি ক্লু আৰক্ষীয়ে লাভ কৰে সেইখিনি আৰক্ষীয়ে ৰেকৰ্ডত ৰাখিব। কিছু স্থানীয় ব্যক্তিৰ কিছু ভাষ্য আছে, সেয়া মই প্ৰথমে আমি সেয়া আগবঢ়াই ল'ম। মোক ৰাতি 2:30 বজাত মাতি আনিছেগৈ দেই, এই ডেড বডি মানে চাবলৈ জেগাৰ লগে মই গৈ দেখিছোঁ যে এযোৰ চপল দেখিছোঁ, প্ৰথম এডাল সৰু লাঠি দেখিছোঁ, 3 নম্বৰত টৰ্চ লাইটটো, 4 নম্বৰত হ'ল মানে তেওঁ পিন্ধা চোলাটো। অঁ কৈছে ঘৰৰ মানুহ, কৈছে এইটো আমাৰ হেৰি আমাৰ সুনীল গগৈ চোলা বুলি কৈছে ঘৰৰ মানুহে দেই, মোৰ লগত লৈ যোৱা কিজনে। একো বিবেচনা কৰি মই অপাৰ, আৰু কি ডেড বডি চোৱাৰ পাছত মই তেওঁলোকৰ ঘৰলৈ আহিছোঁ, ঘৰলৈ আছোঁ মই প্ৰশাসনলৈ লগালগ ফোন কৰিছোঁ, ফোন কৰি প্ৰশাসন আহিছে 1/2 ঘণ্টাৰ ভিতৰত, তাৰপাছতে মই প্ৰশাসনৰ লগতে জড়িত আছোঁ। জাহাংগীৰক কেনেকৈ পাইছিলে আপোনালোকে 5 বছৰ ধৰি সুনীল গগৈৰ লগত ঘনিষ্ঠ? একেবাৰে দেখিয়ে পোৱা নাই মই জাহাংগীৰক, এইটো মই তেওঁলোকৰ ঘৰতে থাকে, তেওঁলোকৰ ঘৰত থাকে, কিন্তু মই দৰকাৰ হ'লে আহোঁ, দৰকাৰ নহ'লে নাহোঁ। যে 5 বছৰ দিন আছে, 1.5 বছৰ দিন আছে, 2 বছৰ দিন আছে, সেইটো মই একো নাজানো কিন্তু দেই। কিন্তু তাৰ পাছদিনাখনে মই এইটো কিহৰ ঘৰ বুলি সোধোঁতে তেতিয়া কৈছে ইয়াত মিস্ত্ৰী থাকে, তেতিয়াহে মই জানিছোঁ। চুনিব বহুত ভাল মানুহ মোৰ, আমাৰ কাৰণে, আমাতকৈ সৰু বয়সত, কিন্তু বহুত বহুত ভাল মানুহ। এইটো মাই থান ষ্টিল নহয়।